স্কুললৈ বুলি ওলাই গৈ ছোৱালী দুজনী ঘৰলৈ উভতি নহা প্ৰায় চাৰিদিন পাৰ হৈছে। তলে তলে পৰিয়াল দুটাই বিচাৰ খোচাৰ আৰম্ভ কৰিছিল। বিচাৰ খোচাৰ আৰম্ভ কৰিছিল যদিও কোনো ধৰণৰ সম্ভেদ লাভ কৰা নাছিল। ইয়াৰ পাছতে টিভিৰ পৰ্দাত বাজি উঠিল এটা বিশেষ খবৰ। খবৰটো আছিল গুৱাহাটীৰ নুনমাটিৰ পৰা নিৰুদ্দেশ হৈছে দুগৰাকী ছাত্ৰী। সৰস্বতী পূজাৰ আনন্দৰ মাজতেই মহানগৰীত সন্ধানহীন দুগৰাকীকৈ ছাত্ৰী। পূজাৰ দিনা আবেলিৰ পৰা নিৰুদ্দেশ অষ্টম শ্ৰেণীৰ ছাত্ৰী দুগৰাকী। এই খবৰ লাভ কৰাৰ পাছতহে যেন মৰিয়নীৰ সেই পৰিয়াল দুটাই সম্বিত ঘূৰাই পালে। পৰিয়াল দুটাই খবৰ দিলে আৰক্ষীক। আৰক্ষীক খবৰ দিয়াৰ পাছতে বহু ভয়ংকৰ তথ্য পোহৰলৈ আহিল। অসমত যেন কিশোৰী নিৰুদ্দেশ হোৱাৰ প্ৰতিযোগিতাহে চলি আছে। এসপ্তাহত অসমত 15 গৰাকী কিশোৰী নিৰুদ্দেশ হৈছে। অসমৰ ক'ত ক'ত এই কিশোৰীসকল নিৰুদ্দেশ হৈছে গ্ৰাফিক্স আকাৰে জানোৱা হওক ইয়াৰ সবিশেষ তথ্য। নুনমাটিৰ পৰা অষ্টমমান শ্ৰেণীৰ দুগৰাকী ছাত্ৰী নিৰুদ্দেশ হৈছিল সৰস্বতী পূজাৰ দিনা। তাৰ পাছতে নুনমাটিৰ পৰা আৰু এগৰাকী ছাত্ৰী নিখোজ হৈছিল। মৰিয়নীৰ পৰা 3 গৰাকী ছাত্ৰী আগৰে পৰাই নিখোজ হৈ আছিল। যোৰহাটৰ চোলাধৰাত নিখোজ হৈছিল 2 ভগ্নী। ইয়াৰে এগৰাকীৰ বয়স আছিল 13 বছৰ, আনগৰাকীৰ বয়স আছিল 14 বছৰ। 18 ফেব্ৰুৱাৰীত গুৱাহাটীৰ পৰা 3 গৰাকী ছাত্ৰী নিখোজ হৈছিল। সেই 3 গৰাকী ছাত্ৰীক শেহতীয়াকৈ সোণাপুৰত উদ্ধাৰ কৰা হৈছে। মৰিয়নীত আৰু 3 গৰাকী ছাত্ৰী পূৰ্বৰে পৰাই নিৰুদ্দেশ হৈ আছিল বুলি জানিব পৰা গৈছে। ইফালে অতি শেহতীয়াকৈ নাৰায়ণপুৰত নিৰুদ্দেশ হৈছে 2 গৰাকী কিশোৰী। অসমত বৰ্তমানলৈকে এই 15 গৰাকী ছাত্ৰী তথা কিশোৰী নিৰুদ্দেশ হৈছে। ইয়াৰে প্ৰায়সংখ্যক কিশোৰীক ইতিমধ্যে আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। যোৱা 13 ফেব্ৰুৱাৰীৰ পৰা 20 ফেব্ৰুৱাৰীলৈকে এই 15 গৰাকী কিশোৰী নিৰুদ্দেশ হৈছে অসমত। নিৰুদ্দেশ সম্পৰ্কীয় এই প্ৰতিবেদনৰ মাজতে আমি উভতি যাব বিচাৰিছোঁ 80ৰ দশকলৈ। অসম আন্দোলনৰ পাছতে অসমত এইডছ নিয়ন্ত্ৰণ আৰু সজাগতাক লৈ বহু NGOৰ জন্ম হৈছিল। যিমানেই দিন বাগৰিছিল পৰিৱৰ্তিত সমস্যাক লৈ হাজাৰ হাজাৰ NGOৰ জন্ম হৈছিল অসমত। বৰ্তমান অসমত চৰকাৰী স্বীকৃতিপ্ৰাপ্ত NGOৰ সংখ্যা হৈছেগৈ প্ৰায় 2100টা। ইয়াৰে 500ৰো অধিক NGOই প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে মহিলা আৰু শিশু সুৰক্ষা আৰু সবলীকৰণৰ বাবে কাম কৰে বুলি কাগজে কলমে উল্লেখ আছে। কিন্তু ইমান সংখ্যক NGOই কাম কৰাৰ পাছতো বাস্তৱত শিশু আৰু মহিলাৰ সবলীকৰণ আৰু সুৰক্ষাৰ দিশটো কিমান দূৰ আগবাঢ়িছে সেয়া শেহতীয়া পৰিৱেশ পৰিস্থিতিলৈ চালেই ৰাইজে সহজে উমান পাব। শেহতীয়াকৈ অসম বিধানসভাৰ মজিয়াতো মন্ত্ৰী অজন্তা নিয়োগে দিলে এক বিস্ফোৰক তথ্য। তিতাবৰ সমষ্টিৰ বিধায়কগৰাকীৰ এক প্ৰশ্নৰ উত্তৰত মন্ত্ৰীগৰাকীয়ে ক'লে যে অসমত 3 বছৰত প্ৰায় 3700টা শিশু আৰু কিশোৰ কিশোৰী নিৰুদ্দেশ হৈছে। এই 3700টা শিশু আৰু কিশোৰ কিশোৰীৰ ভিতৰত 3419টা শিশুক উদ্ধাৰ কৰিছে আৰক্ষীয়ে। আনহাতে শিশু যৌন সম্পৰ্কীয় 6050টা গোচৰ আৰক্ষীয়ে পঞ্জীয়ন কৰিছে। 2021 চনৰ পৰা 2023 চনলৈকে শিশু নিৰ্যাতন আৰু নিৰুদ্দেশ সম্পৰ্কীয় ঘটনা অধিক হাৰত সংঘটিত হোৱা জিলাকেইখন হৈছে লখিমপুৰ, কামৰূপ মেট্ৰ', ওদালগুৰি, শোণিতপুৰ, কোকৰাঝাৰ আৰু বিশ্বনাথ চাৰিআলি। দিনক দিনে নিৰুদ্দেশ সম্পৰ্কীয় এনে ঘটনা বৃদ্ধি পাইছে। সমাজত শিশু আৰু কিশোৰ কিশোৰীৰ মাজত এনে অস্থিৰতাই বিৰাজ কৰিছে। সমান্তৰালভাৱে এই শিশু আৰু কিশোৰ কিশোৰীৰ মাজত সজাগতা বৃদ্ধিৰ বাবে গঠন হৈছে বহু NGO। কিন্তু বাস্তৱ ক্ষেত্ৰত এই NGOসমূহৰ কাম একেবাৰে শূন্য বুলি ক'লেও ভুল কোৱা নহ'ব। সমাজ সেৱাৰ সলনি এতিয়া বিলাসী এক পেচালৈ পৰিণত হৈছে NGO গঠন কৰা এই কাৰবাৰসমূহ। অসম চৰকাৰৰ শিশু আৰু নাৰী সবলীকৰণ নামৰ এটা ব্যাগুম বিভাগ আছে যদিও পাবত গজা বহু NGOৰ বিৰুদ্ধে তেওঁলোকৰ অৱস্থা এতিয়া চকুত কেটেৰেক পৰাৰ দৰে। শিশু মহিলাৰ সবলীকৰণ আৰু সুৰক্ষা বিষয়ক লৈ ছ'চিয়েল মিডিয়াত বৰ বৰ কথাৰে পোষ্ট দি বহুতৰ বাহ বাহ লোৱা NGOসমূহে কৰ্মক্ষেত্ৰত যদি আন্তৰিকতাৰে কাম কৰিলেহেঁতেন তেনেহ'লে সমাজখনৰ পৰা এনে বহু অস্থিৰতা দূৰ হ'লহেঁতেন। অসমত থকা সহস্ৰাধিক NGOক বাস্তৱ ক্ষেত্ৰলৈ গৈ কাম কৰাৰ কঠোৰ নিৰ্দেশ অসম চৰকাৰৰ বিভাগীয় কৰ্তৃপক্ষই প্ৰদান কৰিবনে নাই সেয়া সময়হে ক'ব। কিন্তু এতিয়ালৈকে তেনে কঠোৰ পদক্ষেপ আমাৰ চকুত পৰা নাই। কিন্তু এনেদৰে যদি হাত সাবটি বহি থাকে তেনেহ'লে অসমত এসপ্তাহত 15 গৰাকী নহয়
প্রতি ঘণ্টাত বহু কিশোর কিশোরী অসমৰ পৰা সন্ধানহীন হোৱাৰ অৱকাশ আছে। শেহতীয়াকৈ এনে ভয়ংকৰ পৰিস্থিতি অসমত উদ্ভৱ হৈছে।